ঘুরেছি বাতৰি মাজলৈ ৰঙাপাৰা তাৰাজুলি চাহ বাগিচাত বনৰীয়া হাতীৰ উপদ্ৰৱ নিশা বাগিচাখনৰ হাত নং শ্ৰমিক লাইনত হাতীয়ে ভাঙিলে এখন দোকান গৃহ হামিদ আনসারীৰ দোকানখন ভাঙি লণ্ডভণ্ড কৰে বনৰীয়া হাতীয়ে অঞ্চলটো দীৰ্ঘদিনৰ পৰা হাতীৰ উপদ্ৰৱ অব্যাহত আছে যদিও বন বিভাগে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ কৰিছে স্থানীয় লোকে এটামানত হাতী তিনিটা আহি পেলাই দোকানখন মোৰ ভাঙি পেলালে তাৰপিছত ফৰেষ্টাৰতে আহিছিলে কিন্তু ইহঁতে বাৰটামানতে গুচি গ'ল ইয়াৰ পৰা ইহঁত অনুপস্থিত কৰিছে এইটো আৰু এইটো মোৰ এইটোৱে মানে মোৰ সা সম্পত্তি এইটোতে ল'ৰা ছোৱালীক মই পোহপাল কৰোঁ আৰু প্ৰায় মোৰ 1.5 লাখ টকাৰ মানে বস্তু বৰবাদ কৰি পেলাইছে ফেন ফ্ৰিজ কম্পিউটাৰ কাটা আৰু ছেটাৰ গোটেইখিনি নষ্ট কৰি পেলাইছে এতিয়া এনেকুৱা হৈ গৈছে অৱস্থা কি কেনেকুৱা মানে মোৰ ল'ৰা ছোৱালীক পোহপাল দিম আৰু কলাক্ষেত্ৰত স্কুটি বিতৰণী অনুষ্ঠান অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত